শান্তি আলোচনার পাছতো অশান্ত সীমান্ত লক্ষিমপুরত রঙা সংরক্ষিত বনাঞ্চলত উপদ্রব বন বিভাগৰ আসনৰ পকী খুঁটা ভাঙিলে অরুণাচলীয়ে কেম্পা প্রকল্পৰ 400 পকী খুঁটা ভাঙি লণ্ডভণ্ড শেহতীয়াকৈ অরুণাচলৰ সীমান্ত সম্পৰ্কত মুখ্যমন্ত্রী আৰু অরুণাচলৰ মুখ্যমন্ত্রীৰ মাজত চুক্তি সম্পাদন হৈছে কিন্তু চুক্তি সম্পাদন হোৱাৰ পৰৱৰ্তী পৰ্যায়ত অরুণাচল সীমান্তবর্তী অঞ্চলসমূহত দিনে দিনে বৃদ্ধি পাব ধৰিছে অরুণাচলী লোকৰ তীব্র আগ্রাসন কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহৰ উপস্থিতিত দিল্লীত শান্তি চুক্তি স্বাক্ষর করিলে দুই রাজ্যৰ মুখ্যমন্ত্রীয়ে পিছে সীমান্ত আজিও অশান্ত এইবার রামপুর বনখণ্ডৰ অধীনৰ মেথুন চাপৰিত সোমায় অরুণাচলীৰ উপদ্রব আজি 5 তারিখে মানে অরুণাচল চিওর লগত আলোচনা করে আমি কামটো স্থগিত রাখিছিলোঁ ইহঁতে কৈছিলে যে কামটো স্থগিত রাখক আই আর অটোটি লগত আলোচনা করে আমি কামখিনি স্টার্ট করিম কিন্তু আমি যদি চাওঁ বছৰ বছৰ ধৰি এইখিনি মোৰ অসমৰ মাটি আমি আগৰ পৰা পূৰ্বপুৰুষৰ যিবিলাক আমাৰ আগৰ স্থাপ আছিল তেওঁলোকৰ অনুমতি বা ইহঁতৰ জ্ঞানমতে আমিও জ্ঞান পাইছোঁ ইয়াৰ পৰা প্ৰায় 3 কিলোমিটাৰ ভিতৰত আগৰ বৰ্ডাৰ থকা বুলি আমি জানো কিন্তু তাৰ ইমান দূৰত নগৈ আমি নিজৰ মাটিতে আমি নিজৰ কাম কৰি আছোঁ এই কামখিনি বাধা দিয়াৰ কাৰণে আমি তাতো অনুমতি জনাই আমি স্থগিতই ৰাখিছিলোঁ কিন্তু কালি আমাৰ নথকাৰ অযোগ লৈ ইহঁতে এইখিনি ভাঙি নষ্ট কৰিছে কেম্পা প্রকল্পৰ নির্মাণ কার্য চলি থাকুতেই নিজকে CEO বুলি পরিচয় দি কাম বন্ধৰ নির্দেশ দিলে বন বিভাগক অরুণাচলৰ বাসিন্দাই কয় যে আমাৰ ৰাজালি বিচাৰে আমাৰ ৰাইজে যে ইমান আমাৰ বহু দিনৰ পৰা আমাৰ অসমৰ মাটি বুলি আমাৰ বনৰক্ষ ফৰেষ্ট ডিপাৰ্টমেণ্টে ৰাখি আছিলে কালি পুৰহি অরুণাচলৰ CEO আহি কাম বন্ধ কৰি দিয়ক বুলি ওপৰৰ পৰা অৰ্ডাৰ নাপালে কাম নকৰিব বুলি মানে খবৰ দিয়াৰ পাছত কাম আমাৰ ঠিকাদার আমাৰ ইয়াৰ গাঁৱৰ ৰাইজে কাম কৰা সকলে কাম কৰি থাকোঁতে বন্ধ কৰি দিয়াৰ পাছত অরুণাচলৰ মানুহে আহি ইয়াত আমাৰ যোনবোৰ পকাকুটি ৰাখিছিলে 400 ওপৰত পকাকুটি ভাঙি দিছে শুনিলে আচৰিত হ'ব অরুণাচলী বন্দুকধাৰীৰ গুলিৰ পৰা কেইবাবাৰো প্ৰাণ ৰক্ষা কৰি সীমান্তত প্ৰহৰী হৈ আছে এইজন বন বিষয়া এগৰাকী আছিল ৰামপুৰ বনখণ্ডৰ যিগৰাকী খণ্ড বন বিষয়াই কেইবাবাৰো অৰুণাচলীৰ গুলি সন্মুখীন হ'বলগীয়া হৈছে মই পুনৰ দেখুৱাইছোঁ এগৰাকী খণ্ড বন বিষয়াই বহুবাৰ অৰুণাচলীৰ গুলি সন্মুখীন হ'বলগীয়া হৈছে যেনে তেনে প্ৰাণ লৈ জংঘলৰ পৰা পলাই আহি এই স্থানত কৰ্মৰত অৱস্থাত আছে এইবাৰো কঠিন প্ৰত্যাহ্বান স্থানীয় যুৱকৰ দাবী লক্ষীমপুৰ প্ৰশাসনে গ্ৰহণ কৰক কঠোৰ ব্যৱস্থা মুখ্যমন্ত্ৰী দুজনে চুক্তি শান্তি চুক্তি বিচাৰিছিলে পিছত শান্তি চুক্তি কৈ পিনি ইহঁতে যে এতিয়া পকাকুটি আমাৰ যোনবোৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ কাম কৰি থকা সকলৰ পৰা ইহঁতে যে শান্তি চুক্তি কৈ পিনি ইহঁতে যে হবং কাম কৰিছে শিক্ষিত বিভাগত নকৰাকৈ যে ইহঁতে দূষিত হিচাপে যে কাম কৰিব বিচাৰিছে আমাৰ ৰাইজে কিন্তু এইটো মানি নলয় এওঁলোকৰ মতে সীমান্তৰ এই স্থানৰ পৰা প্ৰায় 3 কিলোমিটাৰ দূৰৈত অৰুণাচলৰ সীমা তাৰ পাছতো অসমৰ মাটিত বাৰে বাৰে আগ্ৰাসন বন বিভাগৰ প্ৰকল্পৰ কাম চোৱা চিতাৰ দায়িত্বত আছে এইজন স্থানীয় যুৱক অরুণাচলী আহি পকী খুঁটা ভাঙি তেওঁকো দিলে ভাবুকি নরসারের লগতো ইয়াত ডিপার্টমেন্টের লগতো কথা হইলো ফরেস্ট কোয়ার পিছত আমি কামখন বন্ধ করে দিলো কালি আমি টোটালি কামখন করা নাই তারপর খুনা পালো যে ইয়াত অরুণাচলীস মানুষ কিটা আমার তলফিল নামি আইছে মোর লড়া কিটা আছিল ইয়াত কিটা চকিদার কালির দিন চকিদার কিটা আছিল ইহঁতে কৈছে এনেকা বহুত অরুণাচলী মানুষ কিটা আছে গাড়ি সাড়ি লৈ আহিছে এনেকা কৈছে ঠিক আছে তেতিয়াহলে তোমার যাব না লাগে তারপরে কি হবো মোক কবা মই আছিলো তাতে আছিলো তা অলপ পিছত গম পালো যে সব খুঁটা খুঁটা আমার যিমান খুঁটা আছে উপর লাইনের পর ভিতর কি ভাঙিছে আমি না জানো 400 উপর হব পারে এটা কাম বন্ধ আছে কি অরুণাচল কি নাগাল্যান্ড কি মিজোরাম কি মেঘালয় অসমর মাটিত সেন চকু প্রতিবেশী রাজ্যর দুর্বৃত্তর ধ্বংস সীমান্তর অসমর বনাঞ্চল তার পাছতো হাত সাবতি বহিয়ে আছে সংশ্লিষ্ট জিলার প্রশাসন রহস্যজনক লজ্জাজনক নিরবতা দিসপুরতো যুগ যুগান্ত ধরে বলে দাবি করে বা অসমর মানচিত্রত থাকা অসমর ভূমি সমূহ সুরক্ষিত করার গোটেই কথাখিনি কিন্তু অসম সরকারে ভাবিব লাগিব লক্ষীমপুর জিলা প্রশাসনে ভাবিব লাগিব আর ইয়াত যি সমূহ স্থানীয় রাইজ বসবাস করে আছে তেওঁলোকক শান্তি সম্প্রীতিৰে জিয়াই থকার পরিবেশ সৃষ্টি করাই দিব লাগিব জিলা প্রশাসনে অসম সরকার আমি এই স্থানৰ পৰা সেই কথা কব বিচাৰিছোঁ লক্ষীমপুৰৰ পৰা কৰুণা কৃষ্ণনাথৰ প্ৰতিবেদন DY365